দৰ্শকসকলক মই কৌশিক জনাইছো উপস্থিত আছো শিৱসাগৰ জিলাৰ শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ৰ বাণিজ্য মহাবিদ্যালয়ৰ নৱপ্ৰজন্মৰ ক্ষেত্ৰত আপোনাৰ নিজাববীয়াই মতামত কেনেধৰণৰ দিব শিক্ষাৰ ক্ষেত্ৰত নৱপ্ৰজন্মৰ নিশ্চয় আমি ভাল দিশটো আমি আগ ধৰি আলোচনা কৰা দৰকাৰ এতিয়া হৈছে গোটেই আমাৰ যদি ভাৰতবৰ্ষৰ জনসংখ্যাটো আমি যদি চাওঁ গতিকে ইণ্ডিয়া ইজ এ কাণ্ট্ৰি উইথ য়ং পপুলেশ্যন অৰ্থাৎ ভাৰতবৰ্ষ এখন নৱপ্ৰজন্মৰ ৰাষ্ট্ৰ ইয়াত পয়ত্ৰিছ বছৰৰ তলৰ যুৱক যুৱতীৰ সংখ্যা যথেষ্ট বেছি আৰু সেইকাৰণে ভাৰতবৰ্ষক এতিয়া নৱপ্ৰজন্মৰ দেশ বুলি কোৱা হৈছে আৰু অসমতো নৱপ্ৰজন্মৰ হাৰ যথেষ্ট উৎসাহজনক আৰু এই হিচাপত আমি এটা চাব লাগিব যে এই নৱপ্ৰজন্মসকলক আমি প্ৰকৃতাৰ্থত প্ৰকৃত শিক্ষাৰে শিক্ষিত কৰি তেওঁলোকক ইন ট্ৰু চেন্স হিউমেন কেপিটেল মানৱ সম্পদৰূপে মানৱ সম্পদৰূপে মানৱ মূলধন ৰূপে প্ৰতিষ্ঠা কৰিব পাৰিছেনে নাই সেয়া এটা অত্যন্ত আজিৰ সময়ৰ কাৰণে মই অত্যন্ত প্ৰাসংগিক বুলি ভাবোঁ অলপ যদি আমি প্ৰকৃত শিক্ষাৰে শিক্ষিত কৰোঁ তেওঁলোকক কৰ্মযোগ্য কৰি তোলো তেতিয়া নিশ্চয় আমাৰ যিবিলাক আৰ্থ সামাজিক সাংস্কৃতিক বা বিভিন্ন ধৰণৰ সমস্যা এই সমস্যা সমাধানৰ ক্ষেত্ৰত প্ৰকৃতাৰ্থত সম্পদ হ'লেহে তেওঁলোকে এই সমস্যা সমাধানত তেওঁলোকে এটা গুৰুত্বপূৰ্ণ ভূমিকা ল'ব পাৰে সামগ্ৰিক অৰ্থত অসমৰ যদি বিকাশৰ প্ৰশ্নটো আমি তোলো তেন্তে তেওঁলোক প্ৰকৃতাৰ্থত মানৱ সম্পদ আৰু মানৱ মূলধন হ'বলৈ ডাঙৰীয়া দ্বিতীয়টো প্ৰশ্নলৈ আহিছো শিক্ষাৰ উদ্দেশ্য অকল চাকৰি পোৱাই নেকি সেই সন্দৰ্ভত আপুনি নিজাববীয়া মতামত কেনেধৰণৰ দিব নিশ্চয় কেতিয়াও শিক্ষাৰ উদ্দেশ্য চাকৰি পোৱাটোৱে নহয় শিক্ষাৰ উদ্দেশ্য প্ৰথমতে হ'ল জ্ঞানৰ বাবে শিকা কৰ্মৰ বাবে শিকা মানুহ হোৱাৰ বাবে শিকা আৰু আন্তঃৰাষ্ট্ৰীয় যিটো বুজাবুজি আমি মানুহ হৈ ৰাষ্ট্ৰীয় ৰাজ্যিক আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আমি ইয়াক উত্তৰণ মানৱতাৰ উত্তৰণ সমাজৰ উত্তৰণৰ কাৰণে আমি কাম কৰিছোঁ নে নাই এইকেইটাই হ'ল শিক্ষাৰ উদ্দেশ্য আৰু শিক্ষাৰ উদ্দেশ্যটো মহাত্মা গান্ধীয়ে বৰ সুন্দৰকৈ কৈছে যেতিয়া শিক্ষাৰ মূল আধাৰটোৱে হৈছে মন শৰীৰ অন্তৰ আত্মাৰ উৎকৰ্ষ সাধনেই হ'ল শিক্ষাৰ মূল উদ্দেশ্য এই কথা তেতিয়াও কোৱা হৈছিল স্বামী বিবেকানন্দই বৰ ধুনীয়াকৈ চৰিত্ৰ গঠন শিক্ষাৰ যোগেদি চৰিত্ৰ গঠন হ'ব লাগিব ব্যক্তিত্ব গঠন হ'ব লাগিব এই কথা কৈছিল আৰু শেহতীয়াকৈ ৰাষ্ট্ৰীয় শিক্ষানীতি দুহেজাৰ বিচেও এই শিক্ষাৰ উদ্দেশ্য সম্পৰ্কে কেইবাটাও সুন্দৰকৈ ব্যাখ্যা ৰাষ্ট্ৰীয় শিক্ষানীতিৰ যিখন আমাৰ পলিচি নতুনকৈ আহিছে তাত সুন্দৰ এটা ব্যাখ্যা দিছে গতিকে শিক্ষাৰ উদ্দেশ্য কেতিয়াও অকল চাকৰি পোৱাতে নহয় শিক্ষাৰ সামগ্ৰিক উদ্দেশ্য হৈছে আমাৰ যিটো আমাৰ ইনক্লুচিভ যিটো আমাৰ গোটেই সামগ্ৰিক ধাৰাটোক আমাৰ সত্বাটোক বিকাশৰ যোগেদি মানুহ তথা পৃথিৱীৰ বিকাশৰ কাৰণে আমি অংশীদাৰ হোৱাটোৱেই এইখিনি শিক্ষাৰ যোগেদি আমি এইখিনি কাম কৰিব লাগিব শিক্ষানীতি দুহেজাৰ বিছ অত্যন্ত ভাৰতবৰ্ষৰ বাবে এই মুহূৰ্তত আটাইতকৈ এটা গুৰুত্বপূৰ্ণ দিশ বুলি মই ভাবোঁ কাৰণ আমি প্ৰথমখন ৰাষ্ট্ৰীয় শিক্ষানীতি পাইছিলোঁ নাইণ্টিন ছিক্সটি এইটত তাৰপিছত আমি দ্বিতীয়খন পালোঁ ঊনৈছশ ছয়শী চনত তাৰ আকৌ সামগ্ৰিক এটা সংশোধন ঘটোৱা হ'ল নাইণ্টিন নাইণ্টি টুত আৰু শেহতীয়াকৈ ছত্ৰিশ বছৰৰ পিছত দুহেজাৰ বিশ চনত ডঃ কষ্টুৰী অংগনৰ নেতৃত্বত তৃতীয়খন ৰাষ্ট্ৰীয় শিক্ষানীতি আমাৰ মাজলৈ আহিছে এই শিক্ষানীতিখনে কেইবাটাও উদ্দেশ্য নিহিত ৰাখিছে তাত প্ৰথমতেই কোৱা হৈছে যে এই ৰাষ্ট্ৰীয় শিক্ষানীতিখনৰ সফল প্ৰয়োগৰ দ্বাৰা ভাৰতবৰ্ষক এখন আত্মনিৰ্ভৰ ভাৰত হিচাপে যুৱ প্ৰজন্মক প্ৰকৃত শিক্ষাৰ দ্বাৰা শিক্ষিত কৰি আমাক ভাৰতবৰ্ষক এখন আমনিৰ্ভৰশীল ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলা এক নম্বৰ লক্ষ্য দ্বিতীয় কথাটো কৈছে যে আমাৰ ভাৰতবৰ্ষত যিটো জ্ঞানকেন্দ্ৰিক সমাজ আমাৰ যদি অতিত্ব যদি আমি অধ্যয়ন কৰোঁ আমি তেন্তে নিশ্চয় দেখিবলৈ পাম ভাৰতবৰ্ষই এটা সময়ত বিশ্বক জ্ঞান গৰিমাৰ ক্ষেত্ৰত নেতৃত্ব দিছিল আৰু সেই নেতৃত্ব দিয়া ভাৰতবৰ্ষই যিটো পাঁচ হাজাৰ বছৰীয়া আমাৰ বৰ্ণময় ইতিহাস আছে সেই ইতিহাসৰ আগ ধৰি এতিয়াও আকৌ কোৱা হৈছে যে এতিয়া আমি আমাৰ ভাৰতবৰ্ষৰ সকলো লোককে বিশেষকে নৱ প্ৰজন্মক প্ৰকৃত শিক্ষাৰ দ্বাৰা শিক্ষিত কৰি এখন জ্ঞান ভিত্তিক সমাজ আমি গঢ়ি তুলিব লাগিব জ্ঞান ভিত্তিক সমাজ গঢ়াৰ লগে লগে আমি আমি দেখিবলৈ পাম বিকাশৰ ধাৰাটো গতিশীল হ'ব আৰু লগতে এটা সময়ত যিহেতু আমি বিশ্বক নেতৃত্ব দিছিলোঁ সেই হৃত সন্মানটো নতুন শিক্ষানীতিৰ যোগেদি ঘূৰাই আনি পুৰণ পুনৰবাৰ ভাৰতবৰ্ষক ৱৰ্ল্ড লিডাৰ হিচাপে জ্ঞানন গৰিমাৰ ক্ষেত্ৰত ৱৰ্ল্ড লিডাৰ হিচাপে বিশ্ব গুৰুৰূপে প্ৰতিষ্ঠা কৰাৰ কথা এই শিক্ষানীতিখনে আৰম্ভণিতে কৈছে আৰু তাৰ লগত কোৱা হৈছে যে এইখিনি কৰিবলৈ হ'লে এই শিক্ষানীতিখনত আমি তাত একাউণ্টেবিলিটি এফৰ্ডেবিলিটি তাত আমি ইকুৱেলিটি কোৱালিটি এক্সেচিবিলিটি এই সকলোখিনি দিশ আমি তাত নিহিত ৰাখিব লাগিব তেতিয়াহে আমি দেখিবলৈ পাম যে আমি যিটো লক্ষ্য কৰিছো কাৰণ আমি যিটো উদ্দেশ্য আমি আমি ভাবিছোঁ কাৰণ গুণগত শিক্ষাৰ যদি বিকাশ কাৰণ নহয় মানুহৰ যদি দায়বদ্ধতা নাথাকে মানুহৰ যদি সকলোৰে বাবে ধনী দুখীয়া মানে ছচিয় ইকনমিকেলি ডিজএডভানটেজ সামগ্ৰী নিৰ্মাণৰ ক্ষেত্ৰত তেওঁলোকৰ দক্ষতা থাকিব পাৰে নৃত্যকলাৰ থাকিব বিভিন্ন দিশ আছে এই সকলো দিশৰ দক্ষতাক আগৰ শিক্ষা ব্যৱস্থাই এইবিলাক আউতিলে ধৰা নাছিল এতিয়া যদি নৱপ্ৰজন্ম যাৰ য'ত যোগ্যতা আছে তেওঁলোকক আমি যদি নিৰ্বাচন কৰি ভাল কাৰণে বিভিন্ন ধৰণে শিক্ষাৰ শিক্ষিত কৰি আমাৰ সমাজৰ বাবে প্ৰয়োজনীয় হোৱা স্কীল এডুকেশ্যন বা আমাৰ বাকী ক্ষেত্ৰবিলাকত কাৰিকৰী শিক্ষা এই সকলোতে যদি লৈ যাব পাৰোঁ তেন্তে নিশ্চয় আমাৰ এতিয়া নৱপ্ৰজন্মই যিটো এটা প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে আপুনি মন কৰিব যে আমাৰ গ্ৰেজুৱেট ওলাই আছে আমাৰ ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট আহিছে জেনেৰেল গ্ৰেজুৱেট আহিছে স্নাতকোত্তৰ ডিগ্ৰী ধাৰী আহিছে কিন্তু তেওঁলোকে যিটো যোগ্য়তা আহৰণ কৰিছে তেওঁলোকে তথাকথিত যিটো শৈক্ষিক যোগ্যতা আহৰণ কৰিছে তাৰ মাত্ৰ মুষ্টিমেয় খিনিয়ে কিবা চাকৰি বাকৰি লাভ কৰিছে বাকীখিনি লাহে লাহে নিবনুৱা হৈ গৈ আছে শিক্ষিত নিবনুৱাৰ সংখ্যা ইমান বাঢ়িছে যিটো অনাগত দিনৰ কাৰণে এটা ভয়ংকৰ প্ৰত্যাহ্বান চৰূপ হৈছে সেইকাৰণে মই ভাবোঁ ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে যিটো কাৰিকৰী শিক্ষাৰ কথা কৈছে দক্ষতা কেন্দ্ৰিক শিক্ষাৰ কথা কৈছে আৰু আমাৰ সৌ সিদিনা মাননীয় মুখ্যমন্ত্ৰীয়ে দক্ষতা বিশ্ববিদ্যালয় স্থাপন কৰিছে এনেকুৱা ধৰণৰ দিশবিলাক আমি যাতে ভাল ধৰণে চাই চিতি এই দক্ষতা যিখিনি আমাৰ আছে সেই দক্ষতাখিনিক ইউজ কৰি আমাৰ যাতে অসমৰ কাৰণে উপযোগী হোৱাকৈ ৰাজ্য ৰাষ্ট্ৰখনৰ বাবে উপযোগী হোৱাকৈ আমি মানৱ সম্পদ সৃষ্টি কৰিব পাৰো সেই কথা ৰাষ্ট্ৰীয় শিক্ষা নীতিৰ যোগেদিও আমি কিছু কথা ভাবি গুণি আগবাঢ়ি যাব লাগিব